নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল ষ্টাডি ৰেষ্টফুলি ইউটিউব চেনেলটোলৈ আটাইকে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই তোমালোকলৈ বুলি পোষ্টাৰ ডিজাইনৰ ওপৰত এটা ভিডিঅ' আগবঢ়াইছো। আশা ৰাখিছো নিশ্চয় উপকৃত হ'বা। What is a poster? Poster কি? Posters are placards displayed in a public place announcing or advertising something. Poster হৈছে ৰাজহুৱা স্থানত প্ৰদৰ্শিত প্লেকাৰ্ড যিয়ে কিবা এটা ঘোষণা কৰে বা বিজ্ঞাপন দিয়ে। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এইবাৰ নিশ্চয় ভাবিছা হোৱাট ইজ এ প্লেকাৰ্ড প্লেকাৰ্ডনো কি প্লেকাৰ্ড a printed or handwritten notice or sign for public display either fixed to a wall or carried during a demonstration প্লেকাৰ্ড হৈছে ৰাজহুৱা প্ৰদৰ্শনৰ বাবে ছপা বা হাতেৰে লিখা জাননী বা চিন যাক হয়তো বেৰত সংলগ্ন কৰা হয় বা প্ৰদৰ্শনৰ সময়ত কঢ়িয়াই নিয়া হয় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এইবাৰৰ কোৱেশ্চনটো হৈছে হোৱাট ইজ দ্য পাৰপজ অফ এ পোষ্টাৰ পোষ্টাৰ এখনৰ উদ্দেশ্য কি The purpose of designing a poster is either to create social awareness about issues related to current problems and needs or to advertise or even to extend public invitations and display notices. পোষ্টাৰ এখন ডিজাইন কৰাৰ উদ্দেশ্য হৈছে বৰ্তমানৰ সমস্যা আৰু প্ৰয়োজনীয়তাৰ সৈতে জড়িত বিষয়সমূহৰ বিষয়ে সামাজিক সজাগতা সৃষ্টি কৰা বা বিজ্ঞাপন দিয়া বা আনকি ৰাজহুৱা আমন্ত্ৰণ আৰু প্ৰদৰ্শনৰ জাননী প্ৰদান কৰা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যনটো লৈ আহিছো হাউ টু ড্ৰাফ্ট পোষ্টাৰ্ছ পোষ্টাৰৰ খচৰা প্ৰস্তুত কেনেদৰে কৰা হয় অতি সহজকৈ ক'বলৈ গ'লে পোষ্টাৰ এখন বনাওঁতে বা ডিজাইন কৰোঁতে আমি কি কথা লক্ষ্য কৰিব লাগে বা পোষ্টাৰখন কেনেদৰে বনাব লাগে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল যদিও আমি এক্সামৰ বাবে লিখা পোষ্টাৰ এখনত কালাৰ বা ৰং নকৰোঁ পোষ্টাৰ্ছ শুড বি কালাৰফুল এট্ৰেক্টিভ এণ্ড টেম্পটিং অৰ্থাৎ পোষ্টাৰ ৰঙীন আকৰ্ষণীয় আৰু প্ৰলোভনমূলক হ'ব লাগে ইয়াত আমি দুটা পইণ্ট লৈছো নাম্বাৰ 1 they must be drafted carefully to attract the attention of the readers kindle their imagination and influence their minds এক নম্বৰ পাঠকৰ দৃষ্টি আকৰ্ষণ কৰিব পৰাকৈ তেওঁলোকৰ কল্পনা শক্তিক জগাবলৈ তেওঁলোকৰ মনক প্ৰভাৱিত কৰিবলৈ যত্নপূৰ্বক খচৰা প্ৰস্তুত কৰিব লাগিব Posters are read from a distance. Do not keep many details in a poster. Highlight only important issues. পোষ্টাৰবোৰ দূৰৰ পৰা পঢ়া হয় পোষ্টাৰ এখনত বহু সবিশেষ নিদিবা কেৱল গুৰুত্বপূৰ্ণ বিষয় বা বিষয়সমূহে আলোকপাত কৰিবা এইবাৰ আমি নেক্সট পইণ্টলৈ আহিছো হোৱাট আৰ দ্য মেইন ফিচাৰ্ছ অফ এ পোষ্টাৰ পোষ্টাৰৰ মূল বৈশিষ্ট্যসমূহ কি পোন প্ৰথমতে এট লৈছো আমি লেআউট অৰ্থাৎ বিন্যাস ভিজুৱেলি এট্ৰেক্টিভ অবলিক আই কেচিঙে একেই বুজাইছে অৰ্থাৎ পোষ্টাৰখন দেখিবলৈ আকৰ্ষণীয় হ'ব লাগিব নেক্সট আছে টাইটেল পোষ্টাৰখন লিখোতে টাইটেল বা শিৰোনাম ইংগিতদায়ক আৰু আকৰ্ষণীয় হ'ব লাগিব অৰ্থাৎ আমি শিৰোনামটো দেখা পোৱাৰ লগে লগে ভিতৰত কি লিখা আছে তাৰ বিষয়ে থুলমূল আভাস এটা পাই যাম নেক্সট আমি দেখিছো ইউজ স্লোগান জিংগল অৰ শৰ্ট ৱৰ্ডছ স্লোগান অথবা জিংগল বা চুটি পদ্য ব্যৱহাৰ কৰিবলৈ কোৱা হৈছে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জিংগলক লৈ কনফিউজ হ'ব লগা বিশেষ একো নাই জিংগল হৈছে চুটি গান নেক্সট স্কেচ অৰ চিম্পল ড্ৰয়িংছ স্কেচ বা সহজ অংকন লেটাৰ্ছ অফ ডিফাৰেণ্ট চাইজ এণ্ড শ্বেপ বিভিন্ন আকাৰ আৰু আকৃতিৰ আখৰ একেবাৰে শেষত আছে প্ৰপৰ্চনেট স্পেচিং এটচেট্ৰা অৰ্থাৎ দুটা শাৰী বা শাৰীবোৰৰ মাজত থকা গেপ এই আটাইখিনি কথা পোষ্টাৰ এখন প্ৰস্তুত কৰোঁতে আমি লক্ষ্য ৰাখিব লাগিব এইবাৰ আমি নেক্সট বৈশিষ্ট্যটোলৈ আহিছো বি কণ্টেণ্টছ অৰ্থাৎ বিষয়বস্তু দ্য থিম অৰ ছাবজেক্ট অফ দ্য পোষ্টাৰ মানে থিম বা পোষ্টাৰৰ বিষয়বস্তু ডেছক্ৰিপশ্যন অৰ ডিটেইলছ এছ'চিয়েটেড উইথ দ্য থিম থিমৰ সৈতে জড়িত বিৱৰণ নেক্সট এছেঞ্চিয়েল ডিটেইলছ লাইক টাইম ডেট ভেনিউ ফৰ এন ইভেণ্ট অনুষ্ঠান এটাৰ বাবে অত্যাৱশ্যকীয় বিৱৰণ যেনে সময় তাৰিখ স্থান নেক্সট নেম অৰ নেমছ অফ ইছুইং অথৰিটি অবলিক অৰ্গেনাইজেশ্যন এটচেট্ৰা জাৰি কৰা কৰ্তৃপক্ষ বা সংগঠন আদিৰ নাম বা নামসমূহ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল যদিও আমি ইয়াত
পোষ্টাৰ এখন ডিজাইন কৰা খচৰা প্ৰস্তুত কৰি আছো এনেকুৱা নহয় যে ইয়াত আলোচনা কৰা আটাইসমূহ পইণ্টছ আমি ইনক্লুড কৰিবই লাগিব আমি এক্সাম হলত পোনপ্ৰথমতে ভালদৰে চাই ল'ব লাগিব যে পোষ্টাৰৰ বিষয় যেটো প্ৰশ্ন দিয়া হৈছে সেই প্ৰশ্নটোৱে কি ডিমান্ড কৰিছে কি বিচাৰিছে একেবাৰে শেষৰ পইণ্টলৈ আহিছো এক্সপ্ৰেছন অভিব্যক্তি বা প্ৰকাশ আমি কেনেদৰে কৰিম ফাৰ্ষ্ট ফ্ৰেজেছ স্লোগানছ পাৰসুৱেচিভ লেংগুৱেজ পোষ্টাৰ এখন ডিজাইন কৰোঁতে আমি চুটি বাক্য স্লোগান অথবা বুজাব পৰা ভাষা ব্যৱহাৰ কৰিম এই ক্ষেত্ৰত স্লোগানসমূহ পোষ্টাৰৰ বিষয়বস্তুৰ লগত সম্পূৰ্ণৰূপে খাপ খোৱা হ'ব লাগিব নেক্সট আছে ক্ৰিয়েটিভিটি ইন টাৰ্মছ অফ কন্টেন্ট এণ্ড ডিজাইন বিষয়বস্তু আৰু ডিজাইনৰ ক্ষেত্ৰত সৃষ্টিশীলতা নেক্সট ওভাৰঅল অৰ্গেনাইজেশ্যন এণ্ড সিকুৱেন্সিং অফ দ্য মেটাৰ বিষয়টোৰ সামগ্ৰিক সংগঠন আৰু ক্ৰমবিন্যাস একেবাৰে সহজকৈ বুজাই দিছো যেনেদৰে আমি বেগ এটা পেকিং কৰোঁতে গোটেই বস্তুখিনি অৰ্গেনাইজ কৰি খুব সুন্দৰকৈ এটাৰ পিছত এটা বস্তু ভৰাই লওঁ ঠিক তেনেদৰে পোষ্টাৰখন লিখোতেও আমি যিমানখিনি পইণ্টছ এতিয়ালৈকে আলোচনা কৰিছো সেইখিনি মনতে সাজি লৈ খুব সুন্দৰভাৱে লিখিব লাগিব মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ সুবিধাৰ বাবে মই একেবাৰে শেষত পোষ্টাৰ ডিজাইনৰ স্পেচিমেন কপি এটা দি দিছো যিহেতু এই প্ৰশ্নটোৱে তাৰিখ ঠাই এইবোৰৰ ডিমান্ড কৰা নাই গতিকে সেইবোৰ ইয়াত ইউজ কৰা হোৱা নাই আশা ৰাখিছো ভিডিঅটো চাই তোমালোকে নিশ্চয় উপকৃত হৈছা নতুন ভিডিঅ'বোৰ পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি লবা ধন্যবাদ